শিল্পকলাই প্ৰাণ এজন যুৱ শিল্পীৰ, যাৰ হাতৰ পৰশত প্ৰাণ পাই উঠে বাঁহ কাঠৰ নিৰ্জীৱ মহায়ু। এওঁ হৈছে চতিয়াৰ ভাস্কৰ্য শিল্পী মনজিৎ হাজৰিকা। মনজিৎ হাজৰিকাই সত্ৰীয়া পৰম্পৰা মতে নিৰ্মাণ কৰিছে ঠগ, সিংহাসন আদি। গামোচা, ঢোল, পেঁপা, বিহুৱা, বিহুৱতী আদিও সুন্দৰভাৱে কাঠত কাটি উলিয়াইছে। দেশ বিদেশত সমাদৃত হৈছে মনজিতৰ শিল্পকৰ্ম। পিতৃ ভাস্কৰ্য শিল্পী ভৱেন হাজৰিকাৰ নামত এটা সংগ্ৰহালয় স্থাপনৰ আশা ৰাখিছে মনজিতে। ক্লাছ ফ'ৰৰ পৰা বহুত সৰুৰ পৰাই কাম কৰিছোঁ। দেউতা ভৱেন হাজৰিকাৰ পৰা দেখি দেখি এই শিল্পকলাৰ লগত যুক্ত হ'লোঁ। গতিকে খুব ভাল লাগিছে এই শিল্পকলা অসমৰ ৰাইজে আদৰি লোৱাৰ বাবে। আমাৰ ভাস্কৰ্য শিল্প অসমেই নহয়, সুদূৰ আমেৰিকা আৰু জাৰ্মানী ফ্ৰেংকফুৰ্টলৈকে আমাৰ তাত নামঘৰৰ সিংহাসন দিছোঁ। লগতে আমি বিহু সম্বলিত স্মাৰক আৰু মুখা, এতিয়া বৰ্তমান আমি পকাৰো বিভিন্ন কাম কৰিছোঁ, জয় বিজয় গুৰুৰ মূৰ্তি, লগতে বাঘ, সিংহ। চৰকাৰৰ সহায় সহযোগিতা লাভ কৰিলে আৰু আগবাঢ়ি যাব পাৰিব বুলি আশাবাদী এইজন যুৱ ভাস্কৰ্য শিল্পী। জামুগুৰি হাতৰ পৰা ৰাজমণি ভূঞা, আছাম টক্স।